সেইকাৰণে এতিয়া কিতাপখিনি পঢ়োঁ, কাৰণ ব্ৰতত থাকি ভগৱানৰ কিতাপকেইখন নপঢ়িলে কিবা মনটো ভাল নালাগে, সেয়ে প্ৰথমতে কিতাপখিনি পঢ়ি লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। মই কি কি কিতাপ পঢ়িছোঁ সেইখিনিও আপোনালোকক একবাৰ দেখাওঁ বাৰু। নমস্কাৰ সকলোকে, মহাশিৱৰাত্ৰিৰ শুভেচ্ছা জাচিছোঁ। মহাদেৱে যেন সকলোকে কৃপা কৰে, বাবা বদমাছি নকৰে, একদম মানে ব্লগটো ষ্টাৰ্ট কৰিবই নোৱাৰোঁ, বহুত বেছি বদমাছি আৰম্ভ কৰে, গতিকে কি কৰিম আৰু, উপায় নাই। তথাপি মানে মই গা পা ধুই ৰেডি হ'লোঁ, চাকি বন্তিও জ্বলালোঁ, আৰু এওঁলোকৰ যিহেতু এটা শিৱ মন্দিৰ আছে তাতে পূজা হ'ব, আৰু মই তাতে এখন শৰাই লৈ যাম, সেইকাৰণে শৰাইখন এতিয়া যোগাৰ কৰোঁ। ভাবিলোঁ আপোনালোকৰ লগতো দিনটো আৰম্ভ কৰি লওঁ, যিখিনি পাৰোঁ সেইখিনি দেখাই যাবলৈ চেষ্টা কৰিম, গতিকে ব্লগটো শেষলৈকে চাই যাব। যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, আৰু মোৰ চেনেলত যদি আপোনালোক নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো দবাব, যাতে নেক্সট ভিডিঅ' দিলে আপোনালোকে অতি সোনকালে গম পায়। চ' পলম নকৰি আজিৰ দিনটো ষ্টাৰ্ট কৰোঁ আহক। এয়া লাহে লাহে ৰেডি কৰিব লৈছোঁ, আৰু বেলপাতখিনিত চন্দনৰে ফুট লগাব আছে, বাকী কেঁচা ভোগখিনিৰ ওপৰত গাখীৰ আৰু চেনি দিব আছে, বাকীখিনি অলৰেডি হৈয়ে গ'ল। আৰু এয়া মোৰ থাপনাখনত চাকি জ্বলাইছোঁ, মেইন থাপনাখন ওপৰত আছে, খিৰ চাকি জ্বলাইছোঁ, কাপোৰ জ্বলাইছোঁ, কেঁচা ধূপ জ্বলাইছোঁ, আৰু প্ৰসাদ দি পেলাই মহাদেৱৰ ওচৰত শৰাইখন আগবঢ়াইছোঁ। তেওঁলোকৰ অফিচলৈ যাওঁ, শৰাইখন এবাৰ দেখাই লওঁ আপোনালোকক। এইফালেখন কাঁহীখন দিছোঁ, কিন্তু ইয়াৰ পৰা দাঙি নিওঁতে প্লাষ্টিকৰ বল্টত লৈ যাম, আৰু এইখিনি গাখীৰ, কেঁচা ভোগ, আৰু সেইখিনি মই কুঁহিয়াৰৰ ৰস দিছোঁ, কুঁহিয়াৰৰ ৰস শিৱলিংগত ঢালিব লাগে, খুব ভাল হয়। এনেকৈ গোটেইখিনি লৈ যাওঁ এতিয়া। মই চাকি বন্তি জ্বলালোঁ, কিন্তু মানে কি হৈছে, মই ভালকৈ মানে আমাৰ ঘৰৰ মন্দিৰটো সেৱা কৰিবলৈ পৰা নাই, ই মানে ইমান দিগদাৰ দিছে, মানে কান্দি আছে, এবাৰ চেয়াৰৰ পৰা পৰিও গ'ল, বৰ দিগদাৰ দিছে। সেইকাৰণে ভাবিছোঁ একদম ধুনীয়াকৈ খুৱাই লওঁ, খুৱাই লৈ পেলাই তাৰপিছত মন্দিৰত প্ৰাৰ্থনা কৰিম ভালকৈ। এয়া ভাত হেৰি কৰি আছোঁ, তাৰ কাৰণে খিচিৰি অকণমান বনাই দিছোঁ, মগু দাইল, চাউল, গাজৰ তেনেকৈ দি পেলাই, বেলেগ একো দিয়া নাই, তাকো মানে নিৰামিষে খুৱাম যিহেতু পূজা, আৰু এনেও তাৰ পেটৰ সুখটো কমা নাই নহয় ভালকৈ, সেইকাৰণে আমি খুৱাই আছোঁ, তথাপি মানে আজি আৰু একদম মানে পূৰা ভেজ খুৱাম, যিহেতু পোৱালি হ'লে সেইকাৰণে এতিয়া কিতাপখিনি পঢ়োঁ, কাৰণ ব্ৰতত থাকি ভগৱানৰ কিতাপকেইখন নপঢ়িলে কিবা মনটো ভাল নালাগে, সেয়ে প্ৰথমতে কিতাপখিনি পঢ়ি লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। মই কি কি কিতাপ পঢ়িছোঁ সেইখিনিও আপোনালোকক একবাৰ দেখাওঁ বাৰু। এয়া আকৌ ধুনীয়াকৈ কেঁচা ধূপ, কাপোৰ, চাকি জ্বলাই ল'লোঁ আৰু কিতাপখিনি পঢ়িবলৈ লৈছোঁ। মই পঢ়িছোঁ এয়া নাৰায়ণ কবচ, দুৰ্গা চলিচা, শিৱৰাত্ৰিৰ ব্ৰত কথা মানে অস্তত্ৰ শতনাম, শিৱগীতা আৰু গণেশৰ যিবিলাক মানে কিতাপ আছে সেইবোৰ মই এখন পকেট ডায়েৰীত লিখি লৈছোঁ। সেইখন ফ্ৰেণ্ডছ, মই অকণমান ব্যস্ত আছিলোঁ আচলতে, সন্ধিয়া ধুনীয়াকৈ পূজা কৰি উঠি প্ৰসাদ তসাদ খাই পেলাই অকণমান ৰেষ্ট কৰিব লৈছিলোঁ, এওঁৰ ফ্ৰেণ্ড আহিল দুজন, গতিকে তেওঁলোকৰ লগতো কথা পাতিলোঁ, তাৰপাছত চাহ দিলোঁ, প্ৰসাদ দিলোঁ, আৰু এতিয়াই অকণমান ফ্ৰী হৈছোঁ, হৈ পেলাই আকৌ পোৱালি আৰু এওঁ গ'ল অফিচলৈ, তাতে যিহেতু পূজা চলি আছে ময়ো যাম অকণমান দেৰিকৈ, সেইকাৰণে ভাবিছোঁ লাহেকৈ ওলাই লওঁ, তাৰপিছত আপোনালোককো সেইখিনি মন্দিৰলৈ লৈ যাম বাৰু, তাতে দেখাম আৰু যিখিনি পাৰোঁ, গতিকে চাই যাব। বাবা নালাগে, এ চাওকচোন কি কৰি আছে জানে, মোৰ যে ফুটটো দেখিছে, ফুটটো মানে উঠাই আছে, এইটো কি চাচোন, এইটো কি চাচোন, এইটো এইটো চাচোন, কোৱা মই যে মেকুৰী, কোৱা ময়ো আজি বিন্দি লগাইছোঁ, মায়েও বিন্দি লগাইছে, আজি মই খোৱা নাই, এওঁলোকৰ মন্দিৰলৈ যাব ওলাইছোঁ, গতিকে গৈ থাকোঁ আৰু, আপোনালোককো অকণমান অকণমান যিখিনি পাৰোঁ আৰু, যিহেতু মানুহ আছে সেইকাৰণে যিখিনি পাৰোঁ সেইখিনি দেখাবলৈ চেষ্টা কৰিম। ব'লক পূজাৰ পৰা আহিলো,
মোৰ চাকি জ্বলি আছে। আজি ভাবিছোঁ আৰু গোটেই ৰাতিটো জ্বলাকৈ মানে তেল দি থৈ দিছোঁ। আৰু পূজাৰ পৰা আহিলোঁ, খিচিৰি খালোঁ, বহুত ধুনীয়া লাগিছিলে গৈ পেলাই পূজাত। আৰু আজি এই ব্লগটো মই ইয়াতে শেষ কৰোঁ। যদি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব, আৰু চেনেলত যদি নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো দবাব যাতে নেক্সট ভিডিঅ' দিলে আপোনালোকে অতি সোনকালে গম পায়। আজিলৈ আহিছোঁ, গুড নাইট।